শ্যাম কানু মহন্তৰ আন এটা নাম আছে যিটো ফানী নাম যিটো ৰাইজে দিছে ফেষ্টিভেল মহন্তু কোনোবা যেন আফ্ৰিকাত থকা ব্যক্তি এজনে মোৰ এগেইনষ্টে লিখি থাকে তেওঁ কিয় ইমান খুব মই নাজানো চ' তেওঁ মানে কেইজনমান ব্যক্তিৰ হেৰি তেওঁ কেইজনমান আছে দুজন এজন আফ্ৰিকাত থকা এজন আছে আৰু দুজনমানে খুব কিবা কিবি মোৰ ইংচি লিখি খুব ভাল পায় আছে কেইজন ব্যক্তি মানে বেচিকেলি আৰু এটা ইণ্টাৰেষ্টিং কথা মোৰ যিমানে পপুলাৰিটি বাঢ়ি গৈছে সিমানেই বাঢ়ি বাঢ়ি গৈছে চ' আগতে মোৰ ফেচবুক পেজত মানুহ আছিলে পাঁচ হাজাৰতে এক লাখ এটা পেজত ত্ৰিছ হাজাৰ আৰু অৰ্গেনিকেলি এভৰি কাৰণ সেই যিমানে হৈছে চাওক কিছুমানে অলপমান বদনাম কৰি থাকে ফেষ্টিভেল মন আই ড মাইণ্ড ইট অ'কে ইটছ গুড নেমে অ'কে মানে চাওক আই লেট মি আনচাৰ ইউ অসমৰ সৰ্ববৃহৎ অনুষ্ঠানটোৰ নাম হৈছে ৰঙালী সেইটো মোৰ নেতৃত্বত হয় নৰ্থ ইষ্টত একে ডাঙৰ অনুষ্ঠানটো হৈছে নৰ্থ ইষ্ট ফেষ্টিভেল এইবাৰ প্ৰাইম মিনিষ্টাৰ মোদী বেনাৰ হেৰি লৈ পেলাই এইটো ব্ৰেণ্ডিং হৈছে নিউজ পেপাৰত ওলাইছে ইণ্ডিয়াৰ চাউথ ইষ্ট এছিয়াতকে ডাঙৰ নামটো নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল বুলি কোৱা হয় যে সেইকাৰণে ফেষ্টিভেলটো লৈ তেওঁলোকে হয় চ' ইণ্ডিয়া চ' ইণ্ডিয়াৰ বিগেষ্ট অনুষ্ঠানটো হৈছে বেংককত আমি যিটো কৰিছিলোঁ তাত গোটেই চিফ মিনিষ্টাৰ গৈছিলে যদি অসমৰ বৃহৎ অনুষ্ঠানটো বা নৰ্থ ইষ্টৰ বৃহৎ অনুষ্ঠানটো বিদেশত যদি কৰাৰ পিছত মানুহে মোক বদনাম কৰে কৰিব দিয়ক সেইটো বেয়া বেয়া প্ৰব্লেম কিন্তু লাখ লাখ মানুহ হৰ্ডিং নোহোৱাব আহে কেনে একজেক্টলি চ' সেইটোৱে হৈছে যে শতঃ সহস্ৰ মানুহে শত সহস্ৰ হাজাৰ হাজাৰ মানুহ আমালৈ থিয় হৈছে আমি যদি এখাৰ আহ্বান দিওঁ তোমাৰ চকুৰ আগতে মই ডেৰ লাখ মানুহ খাৰা কৰি দেখুৱাইছো নাই যিসকল আৰ্টিষ্টক আপুনি মাতে ৰঙালীত হওঁক বা নৰ্থ ইষ্ট ফেষ্টিভেলত হওক ফ্ৰীতে গান গাবলৈ মাতে আৰু বহুতক মাননি নিদিয়ে এই প্ৰশ্নটো আজিলৈকে কাকো আমি ভিৰ দিয়া নাই সকলোকে পইচা দিয়া হয় ফ্ৰীতে আজিলৈকে কাকো আমি মানে মানে মন্থন কৰা হোৱা নাই দ্বিতীয় প্ৰশ্নটোৰ উত্তৰ হৈছে ৰঙালী যিহেতু আপুনি তাইকে বিগেষ্ট মিউজিকেল প্লেটফৰ্ম ইয়াত গান গালে মিউজিচিয়ানৰ লাভ হয় চ' গতিকে যিটো বজাৰৰ যিটো দাম মোৰ তাতকৈ আমি কমাই দিওঁ ছাপ'জ বজাৰত যদি এক লাখ হয় আমি চল্লিছ পঞ্চাছ হাজাৰ দিয়া সকলোকে দিয়া হয় আজিলৈকে কাকো নিদিয়াকৈ এজনো ব্যক্তিৰ ৰখনে কিন্তু যে এনে উইকেণ্ডে যেতিয়া তুমি গান গাবলৈ যাবা তুমি প্ৰাইজ খুজিব নোৱাৰা